নমস্কাৰ শ্ৰোতা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, গৰমৰ বন্ধ আমি সকলোৱে জানো জুলাই মাহৰ 25 তাৰিখে খুলিব আৰু তাৰ তেতিয়াৰ পৰা পাঠদান অনুষ্ঠিত হ'ব। কিন্তু অসমৰ এখন বিশেষ জিলাত এই গৰমৰ বন্ধ 5 দিন আগুৱাই দিয়া হৈছে, অৰ্থাৎ 25 জুলাইৰ পৰিৱৰ্তে তেওঁলোকৰ গৰমৰ বন্ধৰ কেতিয়া খুলিব, 20 জুলাই তাৰিখে খুলিব। কিহৰ কাৰণে 20 জুলাই তাৰিখে খুলিব আৰু কোনখন জিলাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে জানিবৰ কাৰণে পাৰিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন গভ অফ এছাম অফিচ অফ দি এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ কৰিমগঞ্জ, অৰ্থাৎ কৰিমগঞ্জ জিলাৰ পৰা প্ৰকাশ পোৱা এখন অৰ্ডাৰ। এই অৰ্ডাৰখনত কোৱা হৈছে, চাওক, ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন টু অল কনচাৰ্ণ টিচাৰ্ছ গাৰ্জেন ষ্টুডেণ্ট অফ LP and UP স্কুল অফ দিয়াৰ ডিষ্ট্ৰিক্ট। এজ পাৰ একাডেমিক কেলেণ্ডাৰ 2022 দি চামাৰ ভেকেশ্যন উইল বি ইণ্ডেড অন 27/2022 ইনষ্টেড অফ 25/7/2022। দিছ ছেইড 5 ডেজ উইল বি ইনক্লুডেড উইথ পূজা ভেকেশ্যন। এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, কৰিমগঞ্জৰ যিহেতু পূজা যথেষ্ট আলম্বৰপূৰ্ণভাৱে হয়, গতিকে তেওঁলোকে গৰমৰ বন্ধ 5 দিন কমাই ল'ব। গৰমৰ বন্ধ তেওঁলোকে 20 তাৰিখে খুলিব, কিন্তু তাৰ পৰিৱৰ্তে পূজাৰ যি বন্ধ হ'ব, পূজাৰ বন্ধত এই 5 দিন তেওঁলোকে কি কৰি ল'ব, সংযোগ কৰি ল'ব। কৰিমগঞ্জ জিলাৰ LP আৰু ME স্কুলবিলাকৰ কাৰণে এই অৰ্ডাৰটো ওলাইছে, কাৰণ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰৰ তৰফৰ পৰা অৰ্ডাৰটো ওলাইছে। দিছ অৰ্ডাৰ উইল বি এফেক্টেড অনলি ফৰ কৰিমগঞ্জ ডিষ্ট্ৰিক্ট, আৰু এইটো অকল কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰহে খবৰ। গতিকে আপোনালোকে ভিডিঅ'টো জনালোঁ, নিশ্চয় এনেকুৱা এটা প্ৰভিজন আছে বন্ধ গৰম বন্ধত কমাই লৈ আপোনাৰ যি সুবিধা বাছে, যি উৎসৱ পাৰ্বণ থাকে সেই সময়ত বন্ধ ল'ব পাৰে, আৰু সেই সুবিধাটো এওঁলোকে লৈছে। গতিকে ভিডিঅ'টোৰ জৰিয়তে কথাখিনি জনালোঁ। আপোনালোকে আপোনালোকৰ জিলাত এনেকুৱা ধৰণৰ এই গৰম বন্ধ কমাই দিয়া হৈছে নেকি, বা তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নেকি আপোনালোকে খবৰ কৰিব। ধন্যবাদ।